অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ সাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ DC অফিচ লখিমপুৰৰ পৰা ওলোৱা পদৰ বিষয়ে। পুনৰ অৰুণোদয় সহায়কৰ ভালেকেইটা পদ মুকলি হৈছে। কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি গম পাব। যিবোৰ ল'ৰা ছোৱালী এলিজিবল হয় assamguru.com-ত গৈ বা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। ইয়াত থকা পষ্টটোৰ নাম হৈছে অৰুণোদয় সহায়ক। ইয়াত টোটেল 16টা পদ মুকলি হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি যিকোনো বিভাগত গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰিব। লগতে ইয়াতে কম্পিউটাৰৰ 1 বছৰৰ চাৰ্টিফিকেট বিচৰা হৈছে। ইয়াতে বয়সৰ সময়সীমা 18 বছৰৰ পৰা 35 বছৰৰ ভিতৰত হ'ব লাগিব। ইয়াৰ দৰমহা আপোনাক 15,000 ফিক্স হিচাপত দিয়া হ'ব। আৰু এটা কথা মন কৰিব যে এই পোষ্টসমূহ আপোনাৰ প্ৰথম অৱস্থাত 2 মাহৰ বাবে মানে কণ্ট্ৰেকচুৱেল বেচিছত লোৱা হ'ব। আৰু যদি আপুনি লখিমপুৰৰ হয় তেতিয়াহ'লে বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ব। এতিয়া চাওক হাউ টু এপ্লাই কৰাৰ কাৰণে আপোনাৰ গোটেই লাগতিয়াল ডকুমেণ্টছ সহ ইয়াত থকা এড্ৰেছ যোগে আপুনি ইণ্টাৰভিউৰ বাবে লৈ যাব লাগিব। ইণ্টাৰভিউ হ'ব আপোনাৰ 6 ছেপ্টেম্বৰৰ দিনাখন 10 বজাত পোৱাকৈ আপুনি গ'লে হ'ল। আপোনাৰ এড্ৰেছটো দিয়া হৈছে কনফাৰেন্স হল, অফিচ অফ দ্য ইন্সপেক্টৰ স্কুলছ, LDC NL। এপ্লাই কৰাৰ কাৰণে ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, তাত গৈ আপোনালোকে গোটেইখিনি চাব পাৰিব। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com-ত ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।